মহাদেৱ যদি দেখি আছা নহওক শক্তি দিয়া মানে অকণমান অকণ ঠিক জেগা কয় নাজানো পেট্ৰল পাম্প এটাত আছোঁ সোধাই নাই এতিয়ালৈকে সুধিব অলপ বেয়া লাগি আছে সুধি চাওঁ একোবাক থাকিব দিবনে নিদিয়ে যদি দিয়েতো ভাল নিদিলে তহঁতক একো পেট্ৰল পাম্প নাই কি হয় নাজানো আৰু আচলতে জাৰ্ণিটো ইমান ইজি নহয় যিমান ইজি দেখা গৈছে নমস্কাৰ অসমবাসী মই জিন্তু নাথ আৰু মই কৰি আছোঁ অসম লখিমপুৰৰ পৰা কেদাৰনাথলৈ চাইকেল যাত্ৰা আৰু এইটো মোৰ এঘাৰ নম্বৰ দিন হয় আৰু যোৱাকালি আমি এই মন্দিৰভাগতে আছিলোঁ গণেশ মন্দিৰ আছে এইফালে শিৱ মন্দিৰ মই আগৰ ভিতৰতে তেওঁ মন্দিৰভাগৰ বৈশিষ্ট্য মানে কথাৰ বিষয়ে কৈছিলোঁ কি কি আছে কি কি নাই আৰু এয়া হৈছে আমাৰ মহাদেৱ মহাদেৱ ঠিক আছে মানে তেওঁৰ না ইয়াৰ নামটোৱে মহাদেৱ দেই আৰু আজি আমি ইয়াৰ পৰা ওলাই যাম শ্যামপুৰ ফালে মানে আইমিন যদি পাৰোঁ তেতিয়াহ'লে চাগে মানে আমি শ্যামপুৰ যিখন পাৰ হ'ম আৰু সেইটো মহাদেৱৰ ওপৰত ভিত্তি কৰিব মহাদেৱে আমাক কিমান দূৰ লৈ যায় কালি আমি প্লেনিং কৰিছিলোঁ বঙাইগাঁও পোৱা কিন্তু আমি পাবগৈ নোৱাৰিলোঁ মন্দিৰভাগ পাই আমাৰ যাবলৈ মন নগ'ল ইয়াৰ পৰা ত' চাই থাকো ভিডিঅ'টো আমি ইয়াত কালি আমি থকা জেগাটো এনেকৈ আছিলে য'ত টেণ্ট আছে আপোনাৰ আমি দুজনে টেণ্ট লগাইছিলোঁ এনেদৰে আৰু ইয়াতে আমাৰ চাইকেল টাইকেল আছিলে বেগ চেগবিলাক ভিতৰত আছে বাকী চব পেকিং কৰা হৈ গ'ল সেইফালে মোৰ চাইকেল ডেবোৰ আৰু সেইফালে মহাদেৱৰ চাইকেল খন ৰেডি হৈ গ'ল এইফালে আমাৰ খুৰা আছে আই মেইন এফ মন্দিৰ ভাগত পূজা অৰ্চনা খুৰাই কৰে ঠিক আছে আৰু খুৰা বহুত ভাল লাগিলে আপোনাক লগ পাই ঠিক আছে আমিও এতিয়া গৈ থাকোঁ যিমান দূৰ যাব পাৰোঁ গৈ থাকোঁ মহাদেৱৰ ওপৰত এৰিছোঁ হাৰ হাৰ মহাদেৱ যিমান দূৰ নিয়ে গুচি যাম আমি এণ্ড আশাটো কৰিছোঁ আজি অসমৰ পৰা বাহিৰত ওলাবলৈ কিন্তু যদি পাৰোঁ যাম যদি মহাদেৱে ৰখাই দিয়াতো ৰ'বই লাগিবনে কি কয় ত' চাই থাকক ভিডিঅ'টো অঁ আমি পাই গ'লোহি বঙাইগাঁও মানে ৰাস্তাটোৰ পৰা এনেকৈ যদি সোমাই যায় বঙাইগাঁও যাব লাগিব আৰু যদি পোনে পোনে গুচি যায় তেতিয়াহ'লে পাবগৈ ধুবুৰী বঙাইগাঁও পালোহি বঙাইগাঁৱত মানে ভোক লগোৱাৰ কাৰণে ভাবিলোঁ কিবা এটা খাই লওঁ এটা মহাদেৱৰ মই কৰিছোঁ কিবা খাই ল'ব লাগিব ভোকো লাগিছিলে ৰাতিপুৱা একো নোখাতে ওলাই আহিলা ন মন্দিৰৰ পৰা তাত মানে একো সুবিধা নাছিলে খাবৰ কাৰণে এনেই পূজাৰীজনে আমাক আনি পেলাই চাহ বিস্কুট কিবাকিবি দিলেহি দুখী এটা এটা কি কয় দুখী এটা এটা দিলে তাকে খাই বাৰিছিল এতিয়া ভোক লাগিছে মানে ভাত পানী কিবা এটা খাই যাওঁ ভাতটো খাব নোৱাৰি পুৰি খাম কাৰণ মাত মাংস অলপ মিক্স হৈ যায় নাই খাবলৈ অসুবিধা চ' পুৰি খাম পুৰি খাই পেলাই ইয়াৰ পৰা ওলাই যাওঁ খোৱা বোৱা কৰা হৈ গ'ল এতিয়া ওলাই যাওঁ আমি আকৌ শ্ৰীৰামপুৰৰ ফালে এনেকৈ আহি বিস্কুট খাই আছোঁহি হা আৰু ইয়াৰ পৰা শ্বামপুৰ গীতলৈ আৰু পঞ্চাছ কিলোমিটাৰ আছে যিটো আজি যোৱাটো একো পচিবলে নহয় আমাৰ কাৰণে চলাব একদম পৰা নাই আজি টাৰ্গেট লৈছিলোঁ এশ চল্লিছ কিলোমিটাৰ বাট আৰু পঞ্চাছ কিলোমিটাৰ আছে মানে নব্বৈ কিলোমিটাৰমান চলোৱা হৈ গ'ল এতিয়া বৰ ভাগৰ লাগিছে বিশেষকৈ গৰমটোৰ কাৰণে একো কৰিব পৰা নাই কাম শান্তিকৈ মহাদেৱ যদি দেখি আছা নহওক শক্তি দিয়া মানে অকণমান ভাগৰি ফোঁ আচলতে জাৰ্ণিটো ইমান ইজি নহয় যিমান ইজি দেখা গৈছে এইখিনি বেগ এইটো এটা বেগ এইটো এটা বেগ এইটো এটা বেগ ইয়াত গেছ আছে চিলিণ্ডাৰ আছে মেট্ৰেছ ইমানখিনি ওজন লৈ যেতিয়া দিনটোত এশ কিলোমিটাৰ এশ বিছ কিলোমিটাৰ চাইকেলিং কৰিব লগা হয় সেই কৰি থকা মানুহজনে জানে কিমান কষ্ট হৈছে মানে আৰু তাৰ বিনিময়ত আমি আপোনালোকৰ পৰা একোৱেই নিবিচাৰোঁ জাষ্ট অকণমান ছাপৰ্ট কৰক এটা ধুনীয়া কমেণ্ট কৰক যদি আপোনাৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব পাৰে কিন্তু সেই ছাপৰ্টকোনো নাপাওঁ মানুহৰ পৰা অকণ কি জেগা কয় নাজানো পেট্ৰল পাম্প এটাত আছোঁ সোধাই নাই এতিয়ালৈকে সুধিব অলপ বেয়া লাগি আছে সুধি চাওঁ একবাৰ থাকিব দিবনে নিদিয়ে যদি দিয়াটো ভাল নিদিলে তেতিয়াহ'লে একো পেট্ৰল পাম্প নাই কি হয় নাজানো আৰু দাদা আপোনালোকেতো ডে' নাইট খোলা থাকে নেকি ৰাতি বন্ধ কৰি তাত লেট্ৰিন বাথৰুম আছে নাই গাড়ী মানে চাইডত আছে ন আৰু ৰাতিপুৱা কেইটা বজাত খোলে ছয়টাত মেনেজাৰ কৈ দিব লাগিব নি নালাগে ন ঠিক আছে থেংক ইউ থাকিব পাৰিব বুলি কৈছে কাৰণে এতিয়া টেণ্ট লগাবলৈ এনেকৈ ইয়াত জেগাই নাই সিফালে অকণমান জেগাকণ আছে তাতে চাই লওঁ জেগাটো